আজি ৰাতিপুৱাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ আৰু এই দেখিছে সাজি কাচি ৰেডি হৈ আছোঁ আৰু আজি এফালে যাম আমি আৰু ক'ত যাম আপোনালোকক দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। আৰু এতিয়া দাদা ভণ্টিহঁত গাড়ী লৈ আহি আছে। আমি অলপ আগবাঢ়ি যাব লাগিব কাৰণ অভাৰব্ৰিজ বনাই আছে কাৰণে ৰেল গেট বন্ধ, গাড়ী আহিব নোৱাৰে। গতিকে আমিয়ে আগবাঢ়ি যাব লাগিব আৰু ইপিনে মানে ৰাতিপুৱাৰ পৰা নেৰা নেপেৰা বৰষুণ, কেনেকৈ যাওঁ তাকে ভাবি আছোঁ। আৰু আজিৰ দিনটো ক'ত যাওঁ কি কৰোঁ সকলো আপোনালোকক দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আমি আহি চেণ্টিগেট পাই গ'লোহি। এতিয়া দাদাহঁত আহি পালে আমি যাম। আমি আহি আছোঁ গুৱাহাটী। এইপিনে আমাৰ লগত আছে এয়া দাদাই গাড়ী চলাই আহিছে। এইপিনে আমাৰ ল'ৰা ভাগিন, এইপিনে ভক্তি, এইপিনে হ'ল আমাৰ ছোৱালী। কেইটা বাজিল? আমি বাহঁতৰ ঘৰ পাই গ'লোহি। এতিয়া পাহাৰৰ ওপৰলৈ উঠিব লাগে। এইপিনে এয়া বৌ দুজনী ভণ্টি আহি আছে। পাহাৰৰ ওপৰত উঠি উঠি ঘৰ পাই গ'লোহি। আমাৰ ভিনদেউ ৰখি আছে দেই। বাবি লাগি আছা? এয়া আমাৰ বা দেই আৰু এয়া ভাগিন। এইবাৰ হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টৰ খবৰ ল'বলৈ আহিছোঁ। বাবি তোমাৰ ৰিজাল্টটো কৈ দিয়া। 74.4% দুখনৰ লেটাৰ।
এইটো আমাৰ ইয়াৰ নাম কি কুকু কুকু হাঁহি দিয়া হাঁহি দিয়া হাঁহি দিয়া হাঁহিবলৈ দিয়াচোন হাঁহি দিয়া তুমি আজি মাছও দিয়া নাই আচাৰ লাগে নানা জলকীয়া আচাৰ লাগে নেমু লাগে দালি তহঁতৰ ৰাতিলৈকে হৈ যাব ইমান দালি বনাইছে ইমানবিলাক আইটেম হৈছে ইমান বেছিকৈ বনাব নোৱাৰিলে ভাইটিক মাতিব লাগিব আহিব লাগিব মাতিলে আহি যাব আজিয়ে এতিয়া আহি আফচোচ কৰি আছে হাঁহি দিয়াচোন পাখি হাঁহি দিয়াচোন একেবাৰে শেষত বা বৌ ভণ্টি ইহঁতে খাইছে দেই আৰু কিমান কিমান খাইছে দেখিছে একদম পূৰা ভৰ্তি কৰি কৰি লৈছে আমাক কমাই কমাই দি সিহঁতে সৰহকৈ লৈছে হাই ফ্ৰেণ্ডছ এতিয়া সন্ধিয়া বাজিছে 7টা আৰু আমি ঘৰত যাব ওলাইছোঁ আৰু আজি ভিডিঅ'টো মই ইমানতে সামৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব গতিকে আজিলৈ বাই বাই